ছাত্ৰ ছাত্ৰীসকল, ছবিখনলৈ মন কৰাচোন। ছবিখনত চেকনিৰে চাহপাত পৃথক কৰা হৈছে। দ্বিতীয় ছবিখনলৈ মন কৰাচোন, ইয়াত দৈ বা গাখীৰৰ পৰা মাখন পৃথক কৰা হৈছে। তৃতীয় ছবিখনলৈ মন কৰাচোন, তৃতীয় ছবিখনত তোমালোকে দেখিছা যে এবাটি খিচিৰি য'ত কেইটামান জলকীয়া আছে, এই জলকীয়াসমূহ আমি প্ৰয়োজন অনুসাৰে আঁতৰ কৰি ল'ব পাৰোঁ, নহয়নে? এই যে চাহৰ পৰা চাহপাত চেকা, দৈ বা গাখীৰৰ পৰা মাখন পৃথক কৰা, খিচিৰিৰ পৰা জলকীয়া পৃথক কৰা, এইসমূহ ছবি দেখাৰ পাছত তোমালোকে নিশ্চয়কৈ অনুমান কৰিব পাৰিছা যে আজি আমি কোনটো পাঠ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আজি আমি আলোচনা কৰিবলৈ আগবঢ়া পাঠটোৰ নাম হৈছে দ্ৰব্যৰ পৃথকীকৰণ। কিন্তু এনেদৰে দ্ৰব্যবিলাক পৃথক কৰাৰনো কিয় দৰকাৰ? প্ৰহেলিকাই সেই কথা জানিব বিচাৰে। শিলগুটি, পানী, চাউল, এই ছবি তিনিখনলৈ মন কৰাচোন। এই ছবি তিনিখনত তোমালোকে দেখিছা শিলগুটি, য'ত অন্য কোনো ধৰণৰ পদাৰ্থ মিহলি হৈ থকা নাই, পানী য'ত অন্য কোনো ধৰণৰ পদাৰ্থ মিহলি হৈ থকা নাই, চাউল, এই চাউলখিনিতো চাউলৰ বাদে অন্য কোনো ধৰণৰ পদাৰ্থ মিহলি হৈ থকা নাই। এনেদৰে কোনো ধৰণৰ পদাৰ্থ মিহলি হৈ নথকা পদাৰ্থবোৰক আমি কওঁ একক পদাৰ্থ। সংজ্ঞাটো চাওঁ আহাচোন। যিবোৰ পদাৰ্থত মাত্ৰ এটাহে উপাদান থাকে তেনে পদাৰ্থক একক পদাৰ্থ বোলে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় চানা খাইছা। চানাত কি কি থাকে চাওঁ আহাচোন। মুড়ি, বাদাম, পিঁয়াজ, আদা, ধনিয়া, জলকীয়া ইত্যাদিবোৰ, নহয়নে? এইসমূহ সকলোবোৰ লগ লগাই চানা প্ৰস্তুত কৰা হয়। ইয়াত প্ৰতিবিধ বস্তুৱেই হৈছে এই চানাখিনিৰ একো একোটা উপাদান। এইসমূহ উপাদান লগ লগাই চানাখিনি প্ৰস্তুত কৰা হৈছে। এনেদৰে আমি কেইবাটাও উপাদান লগ লগাই প্ৰস্তুত কৰা পদাৰ্থবিধক কম আমি মিশ্ৰণ। সংজ্ঞাটো চাওঁ আহাচোন। দুটা বা ততোধিক পদাৰ্থৰ উপাদান একলগ হৈ উৎপন্ন হোৱা পদাৰ্থক মিশ্ৰণ পদাৰ্থ বোলে। আমি দেখোঁ যে কোনো এটা বস্তু ব্যৱহাৰ কৰাৰ আগতেই বস্তুটোত মিহলি হৈ থকা ক্ষতিকাৰক বা ব্যৱহাৰৰ অনুপযোগী দ্ৰব্যবোৰ পৃথক কৰা প্ৰয়োজন। আমি কিয় দ্ৰব্যবোৰ পৃথক কৰোঁ? এই তালিকাখনত আমি প্ৰহেলিকাৰ উত্তৰ পাম। এক, চাউলৰ পৰা শিলগুটি পৃথকীকৰণ। ইয়াত কি হৈছে, দুটা বেলেগ বেলেগ কিন্তু ব্যৱহাৰ উপযোগী উপাদান পৃথক কৰা হৈছে। আমি যিবোৰ অনুপযোগী উপাদান সেইবোৰ পেলাই দিওঁ। দ্বিতীয়তে, মাখন পৃথক কৰিবলৈ গাখীৰ মথন, য'ত আমি ব্যৱহাৰ অনুপযোগী উপাদানবোৰ আঁতৰাওঁ আৰু আমি অশুদ্ধিসমূহ পেলাই দিওঁ। চাহপাত, চাহৰ পৰা চাহপাত পৃথকীকৰণ, অশুদ্ধি বা ক্ষতিকাৰক উপাদানসমূহ আঁতৰাবলৈ এই পদ্ধতি ব্যৱহাৰ কৰা হয়, য'ত আমি দুয়োটা উপাদানেই ব্যৱহাৰ কৰোঁ। দ্ৰব্যবোৰ পৃথক কৰাৰ কেইটামান পদ্ধতি আলোচনা কৰোঁ আহাচোন। হাতেৰে বাছি উলিওৱা পদ্ধতি, জৰা প্ৰক্ৰিয়া, মৰণা মৰা, চালনিৰে চলা প্ৰক্ৰিয়া, এইসমূহ প্ৰক্ৰিয়াৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰোঁ আহা। হাতেৰে বাছি উলিওৱা পদ্ধতি, দোকানৰ পৰা অনা চাউল, দালি ইত্যাদিবোৰত শিল, শস্যৰ বাকলি, ভঙা শস্য আৰু অন্যান্য শস্যও থাকে। এইসমূহ আকাৰত ডাঙৰ হোৱাৰ বাবে আমি ইহঁতক হাতেৰে বাছি উলিয়াব পাৰোঁ, নহয়নে বাৰু? মৰণা মৰা, মৰণা মৰা কাৰ্য ঠাৰিবোৰ কোবাই বলদ গৰুৰ সহায়েৰে আমি মৰণা মাৰোঁ।
পথাৰীৰ পৰা কোবাই বলদ গৰুৰ সহায়েৰে মৰণা মৰা কাৰ্য সম্পাদন কৰা হয়। এই প্ৰক্ৰিয়াত ধান মাহজাতীয় শস্যবোৰৰ ঠাৰিৰ পৰা গুটিবোৰ পৃথক কৰা হয়। জৰা প্ৰক্ৰিয়া। জৰা প্ৰক্ৰিয়াত দ্বিতীয় ছবিখন চোৱাচোন। ইয়াত বতাহৰ দিশ দেখুওৱা হৈছে, ধান যোগ পতান যোগ ধূলি দেখুওৱা হৈছে, যি ডলাখনৰ ওপৰত আছে। ডলাখনৰ পৰা ধান পতান ধূলিৰ মিশ্ৰণসমূহ তললৈ পেলাই দিয়া হৈছে। বতাহৰ দিশে পতান আৰু ধূলিসমূহ উৰুৱাই নিছে আৰু ধানসমূহ কি কৰিছে, তলত ৰাখি গৈছে। এটা মিশ্ৰণত থকা গধুৰ আৰু পাতল উপাদানসমূহ বতাহ বা বায়ুৰ সোঁত বলাই পৃথক কৰা পদ্ধতিটোক আমি কি কওঁ, জৰা পদ্ধতি। এই প্ৰক্ৰিয়াটো শস্যৰ গধুৰ বীজ পাতল বাকলি পৃথক কৰিবলৈ ব্যৱহাৰ কৰা হয়। এইসমূহ পদ্ধতিৰ মাজত আমি নিশ্চয় পহেলিকাই বিচৰা প্ৰশ্নৰ উত্তৰসমূহ বিচাৰি পাইছোঁ। চালনীৰে চলা প্ৰক্ৰিয়া। চালনীৰে চলা প্ৰক্ৰিয়াত মিশ্ৰণ এটাত থকা মিহি দানাবোৰ বিন্ধাৰে সৰকি পৰে আৰু ডাঙৰ আকাৰৰ অশুদ্ধিবোৰ চালনীত ৰৈ যায়। যেতিয়া মিশ্ৰৰ উপাদানবিলাকৰ আকাৰ বেলেগ বেলেগ হয়, তেতিয়া চালনীৰে চলা প্ৰক্ৰিয়া প্ৰয়োগ কৰা হয়। ঘৰ বনোৱা কাৰ্যত তোমালোকে বালি চলা নিশ্চয় দেখিছা। এই বালি চলা প্ৰক্ৰিয়াটোত শিলগুটি বালিখিনিৰ পৰা পৃথক কৰিবলৈ এনে প্ৰক্ৰিয়া অৱলম্বন কৰা হয়। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকলৈ কেইটামান গৃহ কাৰ্য প্ৰদান কৰা হৈছে। প্ৰশ্ন নং এক, একক পদাৰ্থ কাক বোলে? দুই, মিশ্ৰণ পদাৰ্থ কাক বোলে? তিনি, জৰা পদ্ধতি কাক বোলে? এই পদ্ধতিটো কিহত ব্যৱহাৰ কৰা হয়? চাৰি, মিশ্ৰণত থকা উপাদানসমূহ পৃথক কৰা কিয় প্ৰয়োজন? দুটা উদাহৰণ দিয়া। পাঁচ, দোকানৰ পৰা কিনি অনা দাইলত থকা বাকলি নাইবা মলিৰ কণিকাবোৰ ৰন্ধাৰ আগতে তোমালোকে কেনেকৈ পৃথক কৰিবা? ছাত্ৰ ছাত্ৰীসকল, দ্ৰব্যৰ পৃথকীকৰণৰ প্ৰথম খণ্ডটো আমি ইমানতেই সমাপ্ত কৰিছোঁ। দ্বিতীয় খণ্ডটি তোমালোকলৈ অতি শীঘ্ৰে লৈ অনাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এই পাঠ আমি সমাপ্ত কৰিছোঁ। ধন্যবাদ।